বহুত ঠাইত বিয়া খালোঁ, বহুত ঠাইত নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ গ'লোঁ, কিন্তু কেতিয়াও এনেকুৱা ঠাইত কিন্তু বিয়া খাবলৈ অহা মনত পৰা নাই। সৰুতে যে উৰাজাহাজৰ মাত শুনিলে আমি সকলোৱে দৌৰি গৈ চাওঁ, আজি স্কুলত থাকোঁতে মনত পৰি গ'ল শৈশৱটো, সেইখন দেখিছেনে, ময়ো মোৰ কেমেৰাত আজি এনেকৈয়ে ধৰি ৰাখিলোঁ। এইটো কোনে আনি দিলেনো, বৰ ধুনীয়া ফ্লাক্স এইটো দেই, আমাৰ দেহাক কোনোবাই আনি দিলে, মই আজি স্কুলত থাকোঁতে গমেই নাপালোঁ। এইটো কেনেকৈ খোলে তোমাৰ, এইটো কেনেকৈ এনেকৈ বন্ধ হয় আৰু এনেকৈ খোলে, অ' এনেকৈ ইমান ধুনীয়া, কোনে আনি দিলে, লাহেকৈ উতাই দিয়া, হৈ গ'ল, এইটো ধৰা, পানী ইয়াত দি দিলোঁ, এতিয়া এইটো এনেকৈ, ৰবা মই বন্ধ কৰি দিছোঁ দেই, ভাল পাইছে চাওক, ইমান ভাল পাইছে, অঁ অঁ বা বা মই কৈ দিছোঁ বা বা, ক'তনো তোমাৰ জ্বৰ হৈছেনো, এনেই লগাইছে দদায়েকক, জ্বৰ হৈছে বুলি লগাইছে দদায়েকক, ক'তনো জ্বৰ হৈছে তোমাৰ, নাই হোৱা নহয়, মই যে ফাকে ফাকে থাকি গ'লোঁ, তুমি যে একদম লগালগ যে খাবলৈ পালা, কথাটো কি মানে সোণটোৰ লগত বাবলু নাই যোৱা, মই সিহঁতি দুটা একেলগত বুলি ভাবিছিলোঁ, তেতিয়াহ'লে সোণটো ক'ত থাকি আহিলে, মই এনেকুৱা নেখাওঁ, নেখাওঁ কোনো কেতিয়াও নাখাওঁ, বহুত জোৰ কৰাৰ কাৰণে অকণমান খাইছোঁ আৰু মজা, ক'লৈ গৈছা, এনেই কৈছিলেও নাখাওঁ বুলি, কি হ'লে হা, যায় কেতিয়াবা, মইহে বুজি নাপাওঁ, বাহিৰলৈ কৈছে হ'ব পাৰ, অচিনি বাৰু, মই অচিনি, বোলা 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 বোলা। Few moments later. বেটিয়ে ফোন কৰিছিলে এতিয়া অলপতে খা খবৰ ল'বলৈ, অকণমানিটো সিহঁতৰ অকণমান পানী লাগিছে, আমাৰ চেংডাঙৰো পানী লাগিছে, সিহঁতক আকৌ বেবী ডাক্তৰে বৰ ধুনীয়া বুলি ঔষধ এটা দিছিলে, যিটো ঔষধ দিলে সেইটো খুৱাই পেলাই সিহঁতৰ ভাল হৈছে, তাই ফটো দি দিলে, দৰববোৰ একেবাৰে একেই আৰু, সৰু ল'ৰা ছোৱালী চবৰে একেই হয়, সেইকাৰণে ভাবিছোঁ আমাৰ চেংডাঙৰ পানী লাগিছে, আনি পেলাই থৈ দিওঁচোন, দৰকাৰ হ'লে খুৱাম, দৰকাৰ নহ'লে নুখুৱাম, কিন্তু বেছি ৰাতি হ'লে মানে আকৌ নেপাম গ'লে নহয়, দাদা নাযায়, মা নালাগে বুলি, বাই বাই, আচ্ছা না চাওঁ বা, এতিয়া এনেও নাহে তাই মোৰ ওচৰলৈ, এনেই মাতাচোন তুমি চাওঁ, পিটিম বোলে লগে লগে, বোলা এক লৈ যাওঁ, গাড়ীতে যাম যেতিয়া একো অসুবিধাও নহয়, গাড়ীতে যাম, গাড়ীতে আহিম, সৰিয়হ কেইটামান দি দিছে, দেউতাকৰ মন, আগতে আমাৰ এইবোৰ একো খবৰেই নাথাকে, এতিয়া আকৌ ল'ৰাৰ লগত কি কি মানিব লগা হৈছে নহয়, আহা সেইটো দাই দাই, বাবলুৱে খুলি দিছে গেটখন, খুলি পিনে সি কি কিখন দেখুৱাই থাকে নহয়, এইয়া লাইট ধুনু মানুহ চোৱা, কিমান ধুনীয়া লাইট জ্বলিছে দেখিলা, এইখন গাড়ী আহিছে, টিটিট কৈ দিয়া, আহি পালোহি পা থাকোঁ, আৰু এইখনৰ পৰা একেদিন নিয়ে আছোঁ আৰু, ঔষধ পাতি মালেও নি থাকোঁ, এনেকৈ মানুহবোৰ লগত চা চিনাকি নিচিনা হৈ যায়ো এদিন এদিনকৈ আহি, অ' ডিম্পি আছা, মাতিছে নহয় তোমাক, আহিছোঁ ইয়ালৈ কৈ দিয়া, দৰৱ দৰৱ কৈ দিয়া, ভালে আছে, কি দিলে, মৰ্টন দিলে, ডিম্পি পি মৰ্টন দিলে, থেংক ইউ, কোৱা মাতে নোলায় ডিম্পি, মানুহ দেখি মাতে নোলোৱা হ'ল, মুখত তাই জন্মৰ পৰা আছে এনেকুৱা গুটি গুটি নিচিনা হৈ যায়, প্ৰথম চকুত আছিলে, তাৰপিছতে এতিয়া দেখোন মুখৰ চাৰিওফালে তেনেকৈ হয়, এতিয়া তাতে অকণমান ডাঙৰ হ'লে নিজে নিজে ভাল হ'ব বুলি কৈছে আৰু, দেখুৱাই দিয়াচোন কোনটো ৰবটো চাওক, এইটো 1 ml খোৱাৰ পিছত দুবাৰ, ৰাতিপুৱা এবাৰ গধূলি এবাৰ, ক'ত আছে গৰু, হেই দূৰত আছে, তুমি নেদেখা নহয় এতিয়া গৰু, ব'লা ঘৰলৈ যাওঁ, মাজতে মাকক বিচাৰিছে নহয়, আমি আকৌ ভাবিছিলোঁ নিবিচাৰিব বুলি, তাই মানে সদায় মাকৰ লগতে ফুৰিবলৈ যায় ন, যেন তেনি গ'লে কি হ'ল আকৌ বুলিব, মা নাই অহা, নেপায় নহয় নেপায় নহয়, মুনুৱে যি ধুনীয়াকৈ কৈ পঠিয়াইছে, মোক যদি বিচাৰে কি হ'ব, মই বোলো নিবিচাৰে, ইমান ধুনীয়াকৈ ওলাইছে, ভবাই নাই, যাওঁতে কি কৰিছে, সোণটো কোচলৈ গুচি গ'ল, অকণমান তেনেকৈ লৈ লৈ চলাইছে, এতিয়া ঘৰত বনোৱা চেৰেলেকটো এয়া বনাবলৈ লৈছিলে তাই, মই বোলো মই বনাই দিওঁ দিয়া, ঘৰুৱা চেৰেলেকটো বহুত ভাল, কিনা চেৰেলেকতকৈ আমাৰ চেংনাকে খাবলৈও ভাল পায়, অকণমান ঘিউ দি দিওঁ, কেতিয়াবা যে মুনুৱে ঘিউত ভাজিও দিয়ে,
মই খালি ঘিউত ভাজি নিদিওঁ, এনেকৈ বনাওঁ লুচুৰি পিঠা নিচিনাকৈ। তাৰপিছতে অকণমান মানে পিছত অকণমান ঘিউ মিক্স কৰি দিওঁ। এইকেইদিন মাকো আমি ঘৰত তেনেকৈ খুৱাই আছোঁ নহয়, খালি মাক কেইটামান বস্তুটো দিব নোৱাৰি আৰু, মাক উখোৱা চাউলৰ পিঠা খুৱাইছোঁ বাৰু। আপোনালোকৰ মনতেই আছে ন কেতিয়া জন্ম হৈছিলে, আমাৰো মনতেই আছে, ইমান সোনকালে ডাঙৰ হয়। আৰু আজিকালি যে দুই এটা কথা ক'বলৈ শিকিছে, ইমান মৰম লাগে ফুটা নুফুটাকৈ। কিছুমান কথা শব্দ মই বুজিয়ে নাপাওঁ, আকৌ মুনুৱে আহি কয়, আমুকটো কৈছে, মানে মুনুৱে বেছিকৈ শিকাই থাকে ন, আমি শিকাওঁ যদিও মইতো আৰু স্কুলত কিমান সময় তেনেকৈ যায়গৈ, এই সেইকাৰণে মানে সিহঁতি শিকাবলৈ বেছি সময় পায়। এইফালে গুড় দিছোঁ, এয়া গুড়বোৰ অকণমানকৈ গলি যাব, গুড় দি দিওঁ। আজিকালি গুড় এনেও ল'ৰা ছোৱালীক খুৱাব লাগে, আগতে আমি আৰু সৰুতে ক'ৰবালৈ গ'লেও গুড় এটুকুৰা দি দিয়ে হৈ যায়, ইমান ভাল পাওঁ খাই। চাবা আকৌ পৰিব, আকৌ মায়ে খুৱাই দিয়ক দেই, দেহা হ'ব নাই মায়ে খুৱাই দিলে, মুনু পেলাব চাবা, নিজেহে খাই অ। পিঠা খাইছা, ডাঙৰ হৈছো আকৌ এতিয়া, ই মাকক দিবলৈ লৈছে, ঐ ধৰি দিয়া না মুনু, মই দি দিলোঁ মানে জীয়েৰে যে থ থ বুলি কৈছে, মই কি কৰিম, অঁ হয় যিকোনো কিবা এটা হ'ব, মুনুৱে মোক ক'ব, অঁ চব আপুনি বেয়া কৰিছে, আপুনি শিকাইছে, চব আপোনাৰ পৰা বেয়া হ'ব এতিয়া, চব বদনাম মোৰ। শুনমইনা, অঁ শুনমইনা, মায়ে যে চব বদনাম মোক দিয়ে, অ' মোক ওলাইছে, চাওঁ সঁচাকৈ ধুনীয়া লাগিছে। একদম 2 তাৰিখৰ পৰা মাৰ লগত মই যিমান দিন গৈছোঁ সিও সিমান দিনে যাব লগা হৈছে, ইটো বেছিহে হৈছেগৈ, কেতিয়াবা মোক থৈ আকৌ যাব লাগে, দাড়ি চুলি কাটিবলৈ একদম সময় পোৱা নাই। অকল মাৰ লগত বুলি মাৰ কথাটো কোৱা নাই, মানে মাৰ লগত ব্যস্ত হৈ নিজৰ কামখিনি কৰিব লগা হৈ গৈছে নাই, তাত ডাবল ট্ৰিপল কাম তাৰ চম্ভালিবলগীয়া হৈ গৈছে, গতিকে আজি কাটিবলৈ গৈছে। সকলোকে সুপ্ৰভাত, চাহ খাবলৈ লৈছোঁ এখেতৰ লগত, আজি চাহৰ লগত বিশেষ একো নাই, মই বাৰু এনেও নাখাওঁ, তেওঁৰ কাৰণে এয়া খাই প্ৰায় শেষেই কৰিছে, আলমণ্ড কাজু খিচমিচ আৰু কেইটামান বুট, বিস্কুট খোৱাতকৈ এইবোৰ খুৱাই ভাল। চাহ খাই এতিয়া যাব লাগে স্কুল, কালি ভিডিঅ'টো শেষ কৰিব নোৱাৰিলোঁ, আজিকালি আধাসৰীয়া হৈছে, আজিৰ পৰা আকৌ আৰম্ভ কৰিছোঁ, চাই থাকিব ভিডিঅ'টো আৰু আনদিনে দিয়াৰ মৰম দিব, সকলো ভালে থাকক, কুশলে থাকক। আমাৰ মুনুৱে মাছ ফ্ৰাই কৰিছে, কেৰাহীত মাছকেইটা দি দৌৰ মাৰি আহি এফালে পাইছেহি নহয়, সঁচাকৈ মাছ মানে কেৰাহী দিয়াৰ পিছত ভয় লাগে, মৰাৰ পিছতো সঁচাকৈ কেতিয়াবা কোনোবা এটা দুটাই জঁপিয়াই দিয়ে আকৌ, অঁ মোক নাই দেখুৱাইছে, ধৰি গ'লগৈ অ' মোৰ ল'ৰাজনী। আনদিনে গাখীৰ নিবলৈ আহে বাবলু, আজি আকৌ সি মোক পঠিয়ালে, অঁ গোৱাল, আপুনি গোৱাল নে, এতিয়া নাযাওঁ মই গাখীৰ নিবলৈ আহিলোঁ, আজি বাবলুৱে ক'লে বোলে মা তুমিয়ে আনা গৈছোন বুলি, সেইটো কথা। আমাৰ চেং ডাঙৰ দাদায়েকে অন্য দায়িত্ব লওক বা নলওক, গাখীৰকণ কিন্তু সদায় সি নিবলৈ আহে, অকলিজা উঠিলা, সেইকাৰণে বেছিকৈ হৈছে, নলগাবা মুখত, স্কিনটোত মানে একো লগাবই নোৱাৰি আৰু বেলেগ বস্তু ন, অঁ লোৱা মই যাওঁ দেই, কি হয় গাখীৰ, বাই বাই মই যাওঁ দেই, বাই বাই। আমাৰ ভিডিঅ' চাই আমাক মৰম দিয়া কিছু লোকে আমাৰ কিছুমান কথা জানিব বিচাৰে, মই বহুকেইটা ভিডিঅ' দিছিলোঁ যে আমি বিদ্যালয় কেনেকৈ চাফ চিকুণ কৰোঁ, কেনেকৈ ফুল চুল ৰুওঁ, তেতিয়া অনুৰাগী এগৰাকীয়ে জানিব বিচাৰিছিলে যে আমাৰ বিদ্যালয়ত ফুড গ্ৰেড নাই নেকি, বহু বছৰৰ পৰা আমাৰ বিদ্যালয়ত ফুড গ্ৰেডৰ কোনো নাই, আমি চকীদাৰৰ কামো কৰোঁ, শিক্ষকৰ কামো কৰোঁ, মুঠতে অল এভ্ৰিথিং আমি তেনেকৈ কৰোঁ, তলা চাবি খোলাৰ পৰা মৰাৰ পৰা, আৰু এতিয়া নতুনকৈ এপইণ্টমেণ্ট হোৱাৰ পাছত আমি এগৰাকীক পাইছিলোঁ, কিন্তু তেওঁ এতিয়া বৰ্তমান মেটাৰনিটি লিভত আছে, গতিকে আমি এনেকৈ কৰোঁ, আজি আকৌ আমাৰ একদম ফিল্টাৰৰ পৰা পানী গৈ বানপানী হৈ আছে নহয়, সেইখিনিও চাফ চিকুণ কৰিলোঁ, আজি তাঁতশালৰ এটা আৰ্হি আনিছে আমাৰ হেড ছাৰে, মই বোলো আপোনালোককো দেখুৱাওঁ, যেতিয়া তাঁতৰ শাল দেখোঁ তেতিয়া শাহুমালে বৰকৈ মনত পৰে,
ময়ো এখন ঘৰলৈ অহাৰ পাছত তাঁত ববলৈ শিকিছিলোঁ, ফুল বাচিবলৈ শিকিছিলোঁ। মোৰ মায়ে আহিও শিকাইছিলে আৰু শাহুমায়েও বৰ্ষৰ কেনেকৈ তুলিব লাগে সেইবোৰ শিকাই দিছিলে। সেইখিনিলৈকে গাড়ী যায় চাগে ন? খালি ঘূৰাবলৈ দিগদাৰ হয়। অঁ গম পাইছোঁ। অঁ আহিলোঁ বিয়া এখন খাবলৈ, এইফালে এয়া বাইদেউহঁত আগত আছে, এইফালে ছাৰহঁত। শান্তি বিয়া, তুলনী বিয়া, তুলনী বিয়া এম ই স্কুলত মানে তুলনী বিয়াই বেছিকৈ হয় নহয়, বৰ বিয়াটো এম ই স্কুলত নহয়ে, গতিকে নিমন্ত্ৰণ পাওঁ আৰু তেনেকৈয়ে আহিছোঁ। আৰু ইমান দূৰৰ দূৰৰ পৰা ষ্টুডেণ্টবোৰ যায়, গতিকে আমি যদি এনেকুৱা নিমন্ত্ৰণটো ৰক্ষা নকৰোঁ, যদি আমি নাহোঁ, হয় নাই বাইদেউ, ভাল হ'ব জানো? ইমান দূৰৰ দূৰৰ পৰা যায় আৰু এনেইতো ষ্টুডেণ্টৰ আৰু এনেইতো ষ্টুডেণ্টৰ ঘৰলৈ অহাই নহয়। কেতিয়াবা খা খবৰ ল'বলৈ কিবা ধৰক অসুখ বিসুখ হ'লে তেনেকৈ কাৰোবাৰ ঘৰলৈ যোৱা হয়। ইমান ষ্টুডেণ্টৰ ঘৰততো আমি তেনেকৈ খোজ দি পোৱাই নাই, গতিকে কিবা নিমন্ত্ৰণ থাকিলে যিমান দূৰ হ'লেও আমি এনেকৈ আহিবলৈ চেষ্টা কৰোঁ। আহি আছোঁ এতিয়া, গাড়ীখন থলোঁ তাতে, এইটো ৰাস্তাত মানে গাড়ী আনিব পৰা হোৱা নাই আৰু আমি সদায় অহাও নাই যে, ইহঁতি ভয়ো কৰিলে ঘূৰাব নোৱাৰিব নি বুলি। অঁ বিয়ালে আছে? অঁ ভাল ভাল, ভালে আছে ন? ব্যস্ত হৈ আছে আৰু ন? বহুত ঠাইত বিয়া খালোঁ, বহুত ঠাইত নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ গ'লোঁ, কিন্তু কেতিয়াও এনেকুৱা ঠাইত কিন্তু বিয়া খাবলৈ অহা মনত পৰা নাই। চাওকচোন কেনেকুৱা ঠাইত ঘৰটো আছে, সেইফালে ঘৰটো চাৰিওকাষে সেউজীয়া, মানে একদম চকুটো মেলিয়ে চবফালে এনেকৈ সেউজীয়াই দেখিব। আৰু এইটো হৈছে ৰাস্তাটো, সঁচাকৈ কৈছোঁ দেই, আপোনালোকৰ কেনেকুৱা লাগিছে, কেমেৰাত কেনেকুৱা দেখিছে নাজানো, কিন্তু মানে পৰিৱেশটো মই নেদেখুৱাই নোৱাৰিলোঁ। বিয়া বুলি ক'লেই গানৰ সমাহাৰ, জানেই আপোনালোকে আজিকালি মিউজিক ছিষ্টেমত বহুত বেছি গান লাগি থাকে। মই অৱশ্যে ভইচ দি বহুত বেয়া পাওঁ, কিন্তু ইয়াতে গান লাগি থকাৰ কাৰণে মোৰ একেবাৰে উপায় নাই, মই ভইচ দিয়ে আপোনালোকক গোটেই বিয়াখনৰ দৃশ্যটো বুজাই দিলোঁ। অকণমান সময় বহাৰ পাছতেই আমাক চফ তামোল দিয়া হ'ল আৰু লগ পালোঁ মোৰ অনুৰাগী, বহুত বেছি ভাল লাগিলে। যিসকলে মোক আহি মাত দিলে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ, আৰু ধুনীয়াকৈ আমাক আপ্যায়ন কৰিছে, ভাল লাগিলে। আৰু লগতে আমাৰ বাইদেউহঁতৰ ঘৰবিলাক অলপ দূৰত, মৰাণ খুমটাইৰ পৰা আহে, নাজিৰা, চন্তক, বহুত দূৰৰ দূৰৰ পৰা আহে, সেইকাৰণে আমি বহুত সময় তাত নৰৈ খাই বৈ আমি ওলাই আহিলোঁ, বহুতেই বেছি ভাল লাগিলে। আৰু আমি গৈ পোৱাৰ পাছত তেওঁলোকে পানী তুলিবলৈ আহিছিলে। বিয়াঘৰত যেতিয়া বিয়ানাম বুলি কয় এনেও বহুত বেছি ভাল লাগে, পানী তোলা অকণমান বিয়ানাম আপোনালোকক শুনোৱাই আজি ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। সকলো ভালে থাকক, কুশলে থাকক, আহিম এটা নতুন ভিডিঅ'লৈ, বাই বাই। দাল খাৰি গা কোন কৃষ্ণা।